ভ্যাকসিন ভ্যাকসিন সকলোকে লবলে আমি বাধ্যতামূলক কৰাইছো সেইটো ভ্যাকসিন লব লাগিব আৰু ভ্যাকসিন যদি দুই পালি কোনোবাই নলয় তেতিয়া হলে আমাৰ ৰাজ্য চৰকাৰৰ যিমানখিনি হিতাধিকাৰী স্কিম আছে এই স্কিমখিনি বন্ধ কৰি দিয়া হ'ব ভ্যাকসিন সার্টিফিকেট আমি ফেয়ারশপ পতো চাম সুলভ মূল্যৰ দোকানত চাম আমি অন্যান্য যিখিনি হিতাধিকাৰীৰ পেনশন বা অন্যান্য কথা আছে সকলোকে সেইখন সার্টিফিকেট চাই হিতাধিকাৰীৰ আঁচনিবিলাক মুকলি কৰি দিয়া হ'ব প্ৰত্যেকটোতে গতিকে হিতাধিকাৰীৰ আঁচনি গ্ৰহণ কৰিবলৈ ভ্যাকসিনও গ্ৰহণ কৰিব লাগিব এই কথাটো অহা মাহৰ পৰা বলবৎ হ'ব অক্টোবৰ মাহ শেষ হৈছে নৱেম্বৰৰ পৰা এইখিনি বলবৎ হ'ব আৰু ভ্যাকসিন লোৱাটো বাধ্যতামূলক এতিয়া ভ্যাকসিন টপ প্ৰায়ৰিটি আৰু লকডাউন কোনোপধ্যে ৰাজ্যখনত লকডাউন নহয় ভ্যাকসিন ভ্যাকসিন সকলোকে লবলৈ আমি বাধ্যতামূলক কৰাইছো সেইটো ভ্যাকসিন লব লাগিব আৰু ভ্যাকসিন যদি দুই পালি কোনোবাই নলয় তেতিয়া হলে আমাৰ ৰাজ্য চৰকাৰৰ যিমানখিনি হিতাধিকাৰী স্কিম আছে এই স্কিমখিনি বন্ধ কৰি দিয়া হ'ব ভ্যাকসিন সার্টিফিকেট আমি ফেয়ারশপ পতো চাম সুলভ মূল্যৰ দোকানত চাম আমি অন্যান্য যিখিনি হিতাধিকাৰীৰ পেনশন বা অন্যান্য কথা আছে সকলোকে সেইখন সার্টিফিকেট চাই হিতাধিকাৰীৰ আঁচনিবিলাক মুকলি কৰি দিয়া হ'ব প্ৰত্যেকটোতে গতিকে হিতাধিকাৰীৰ আঁচনি গ্ৰহণ কৰিবলৈ ভ্যাকসিনও গ্ৰহণ কৰিব লাগিব এই কথাটো অহা মাহৰ পৰা বলবৎ হ'ব অক্টোবৰ মাহ শেষ হৈছে নৱেম্বৰৰ পৰা এইখিনি বলবৎ হ'ব আৰু ভ্যাকসিন লোৱাটো বাধ্যতামূলক এতিয়া ভ্যাকসিন টপ প্ৰায়ৰিটি আৰু লকডাউন কোনোপধ্যে ৰাজ্যখনত লকডাউন নহয় ভ্যাকসিন ভ্যাকসিন সকলোকে লবলৈ আমি বাধ্যতামূলক কৰাইছো সেইটো ভ্যাকসিন লব লাগিব আৰু ভ্যাকসিন যদি দুই পালি কোনোবাই নলয় তেতিয়াহলে আমাৰ ৰাজ্য চৰকাৰৰ যিমানখিনি হিতাধিকাৰী স্কিম আছে এই স্কিমখিনি বন্ধ কৰি দিয়া হ'ব ভ্যাকসিন সার্টিফিকেট আমি ফেয়ারশপ পতো চাম সুলভ মূল্যৰ দোকানত চাম আমি অন্যান্য যিখিনি হিতাধিকাৰীৰ পেনশন বা অন্যান্য কথা আছে সকলোকে সেইখন সার্টিফিকেট চাই হিতাধিকাৰীৰ আঁচনিবিলাক মুকলি কৰি দিয়া হ'ব প্ৰত্যেকটোতে গতিকে হিতাধিকাৰীৰ আঁচনি গ্ৰহণ কৰিবলৈ ভ্যাকসিনও গ্ৰহণ কৰিব লাগিব এই কথাটো অহা মাহৰ পৰা বলবৎ হ'ব অক্টোবৰ মাহ শেষ হৈছে নৱেম্বৰৰ পৰা এইখিনি বলবৎ হ'ব আৰু ভ্যাকসিন লোৱাটো বাধ্যতামূলক এতিয়া ভ্যাকসিন টপ প্ৰায়ৰিটি আৰু লকডাউন কোনোপধ্যে ৰাজ্যখনত লকডাউন নহয়।